नमस्कार आजिर एई भिडिअटोत मैं आपनालोकक कम जे एन्सार राइटिंग आमी केनेके करिबो लागे माने एपीएससी जेतिया मेन्स आपनालोके दिबो तेतिया मेन्सर जिकोनो क्वेशनते आपनालोके एन्सारटो केनेकाके लिखिले आपनालोकर एई एन्सारटोत बेसी मार्क्स पोवार चान्स थाके बा आपनालोके मेन्स क्वालिफाइड होवार ভাল চান্সেস থাকে। মই এটা এক্সাম্পলৰ সৈতে আপোনালোকক কৈ দিম যে মই এনসাৰ কেনেকৈ লিখিছিলোঁ বা আপোনালোকেও কেনেধৰণে লিখিব পাৰে। মেইনছ যিখন হয় মেইনছ যিটো এক্সাম হয় সেইটো কমপ্লিটলি ডিস্ক্ৰিপটিভ হয়। তাত আমাৰ কুৱেশ্যনছবোৰ কেনেকুৱা হয় পোন্ধৰটা কুৱেশ্যনছ থাকে বিছটা কুৱেশ্যনছ থাকে তাৰে দহটা পোন্ধৰ নম্বৰৰ আৰু দহটা দহ নম্বৰৰ আৰু টোটেল থাকে 250 মাৰ্কছৰ। এতিয়া প্ৰত্যেকটো কুৱেশ্যনতে আপোনাৰ লিমিটেড পেজ দিয়া থাকিব আপোনাক এনেকুৱা ডাঙৰ এটা বুকলেট দিব তাতে ওপৰত কুৱেশ্যনছ থাকিব সেই কুৱেশ্যনটোৰ পিছত তলত এনচাৰ লিখিব পৰাকৈ লিমিটেড স্পেচ এটা এটা পেজ নেক্সট আকৌ এটা পেজ আৰু এটা ইপিঠি পেজ নেক্সট পেজটোত আকৌ নেক্সট কুৱেশ্যনটো ষ্টাৰ্ট হ'ব মানে আপোনাৰ যদি দহ নম্বৰৰ হয় তেতিয়াহ'লে আপোনাক দিব মানে কমপ্লিট এটা পেজ প্লাছ এটা পেজৰ এক পিঠি তেনেকৈ আপোনাৰ মানে পিঠি পেজৰ পিঠি পিঠিকৈ চাব গ'লে তিনি পিঠি পেজ আপুনি 10 মাৰ্কছৰ কুৱেশ্যন এটা লিখিবৰ কাৰণে পাই যায় আৰু যদি 15 মাৰ্কছৰ হয় তেতিয়াহ'লে আপোনাক হেৰি দিব আঢ়ৈ পিঠি নহ'লে বা দুই পিঠি তেনেকুৱা ধৰণৰ পেজ দি দিয়ে মানে তাতে অলৰেডি থাকিব লিমিটেড স্পেচ এনচাৰটো আপোনালোকে ধুনীয়া এটা ষ্ট্ৰাকচাৰ ৱাইজ এনচাৰটো লিখিলে এক্সামিনাৰে চাইও ভাল পায় প্লাছ আপোনাৰো মাৰ্কছ কেৰি কৰাত ইজি হয় লগতে আপুনি আপোনাৰ নিজৰ কথাখিনি গোটেইখিনি তাত সোমাবও ভাল হয়। এতিয়া কিছুমানে কৈ সুধিছিলে যে পইণ্টত লিখিব লাগে নেকি বা বহলাই লিখিব লাগে নেকি এতিয়া সেইটো আপোনাৰ নিজৰ ওপৰত কথা আপুনি ইচ্ছা কৰিলে পইণ্টতো লিখিব পাৰে বহলাইও লিখিব পাৰে কিন্তু কিছুমান এনেকুৱা কুৱেশ্যনছ আছে যিবোৰত আপুনি হয়তো পইণ্টত লিখিব অলপ প্ৰব্লেম হয় কিন্তু বহলাই লিখিবহে হয়তো পাৰি গতিকে কুৱেশ্যনছ হিচাপেহে ডিমাণ্ডটো হ'ব আপোনাৰ কোনটো কুৱেশ্যন আপুনি পইণ্ট ৱাইজ লিখিব পাৰে কোনটো কুৱেশ্যনত আপোনাৰ পইণ্ট লিখিলে হয়তো ডাঙৰ ডাঙৰ পইণ্ট হ'ব তো এনেকুৱা ধৰণত আপোনাৰ কুৱেশ্যন ৱাইজ সেই কথাটো আপোনাৰ কুৱেশ্যন ৱাইজ মেটাৰ কৰিব। এইবাৰৰ এটা কুৱেশ্যনছ মই এক্সাম্পল হিচাপে দি পেলাই কৈ দিওঁ জি এছ ওৱান পেপাৰখন যদি আপোনালোকে এইবছৰৰ পেপাৰ যদি কোনোবাই চাইছে বা কাৰোবাৰ লগত যদি অলৰেডি আছে তেতিয়াহ'লে তাৰে মাজত এটা কুৱেশ্যন চাই ল'ব জি এছ ওৱানৰ ন নম্বৰ কুৱেশ্যনটো চাব ইয়াতে দিছে এক্সামাইন দ্য ইম্পেক্ট অফ গ্ল'বেলাইজেশ্যন অন ইণ্ডিয়ান ট্ৰাইবেল ছ'চাইটিজ আৰু এইটোত এনচাৰ ইন 150 ৱৰ্ডছ কাষত দিছে 10 মাৰ্কছ 10 দহ নম্বৰ আছে 150টা ৱৰ্ডত লিখিব লাগে। এই যিটো হেৰি হয় কুৱেশ্যনছটো হয় ইয়াতে দিছে আমাক সুধিছে যে গ্ল'বেলাইজেশ্যনে আমাৰ ইণ্ডিয়াৰ ট্ৰাইবেল ছ'চাইটিত কি ইম্পেক্ট পেলাইছে ইয়াতে কিন্তু পজিটিভ নিগেটিভ একো ধৰি দিয়া নাই জাষ্ট লিখিছে এক্সামাইন দ্য ইম্পেক্ট অফ গ্ল'বেলাইজেশ্যন এনেকুৱা তো আপুনি যেতিয়া এনচাৰটো ষ্টাৰ্ট কৰিব ফাৰ্ষ্টতে লিখিব গ্ল'বেলাইজেশ্যন কি হয় হোৱাট ইজ গ্ল'বেলাইজেশ্যন তো আপোনালোকে তিনিটা চাৰিটা লাইনত হোৱাট ইজ গ্ল'বেলাইজেশ্যন লিখিলে আৰু গ্ল'বেলাইজেশ্যন অন ইণ্ডিয়া মানে এনেকৈ লিখিব যে গ্ল'বেলাইজেশ্যনৰ ডিফিনেশ্যনটো লিখিলে লিখি পেলাই লিখিব যে গ্ল'বেলাইজেশ্যনৰ ইম্পেক্ট আমাৰ ইণ্ডিয়ান ছ'চাইটিত বহুত হৈছে কিন্তু স্পেচিয়েলি আমি ইণ্ডিয়ান ছ'চাইটিৰ যদি ট্ৰাইবেল এৰিয়াছৰ ছ'চাইটিৰ কথা কওঁ তেতিয়াহ'লে আজিকালি আমি ট্ৰাইবেল ছ'চাইটিটো গ্ল'বেলাইজেশ্যনৰ ইম্পেক্ট বহুতখিনি দেখা পাওঁ হৈ গ'ল। নেক্সটত লিখিবা পজিটিভ ইম্পেক্ট অফ গ্ল'বেলাইজেশ্যন অন ইণ্ডিয়ান ট্ৰাইবেল ছ'চাইটি পজিটিভ ইম্পেক্ট লিখিবা তাতে পজিটিভ ইম্পেক্টত কি কি লিখিব পাৰি গ্ল'বেলাইজেশ্যন মানে কি হৈছে আমাৰ এতিয়া ইণ্ডিয়াৰ যিবোৰ মানে প্ৰডাক্ট বা ইণ্ডিয়াৰ ছ'চাইটি আমি বাহিৰৰ ৱৰ্ল্ডৰ লগত আমি ইণ্টিগ্ৰেট হৈ গৈছোঁ তাৰ কাৰণে পজিটিভ পইণ্ট আপোনালোকে ভাবিব লাগিব ট্ৰাইবেল ছ'চাইটিবিলাক কি হয় তেওঁলোকে মানে অৰ্গেনিক বস্তু প্ৰডিউচ কৰা ট্ৰাইবেল যিটো ছ'চাইটি তেওঁলোক এক্সপাৰ্ট হয় গতিকে ইয়াৰ পজিটিভ ইম্পেক্ট এইটোৱে যে ট্ৰাইবেল ছ'চাইটিৰ যিবোৰ তেওঁলোকৰ কালচাৰ সেইবোৰ আমি গ্ল'বেলাইজড মানে মেনাৰত আমি দেখাব পাৰিছোঁ এটা পইণ্ট হৈ গ'ল। তেওঁলোকে প্ৰডিউচ কৰা কিছুমান প্ৰডাক্ট অৰ্গেনিক প্ৰডাক্ট যিবোৰ আজিকালি আমাৰ মানে ৱৰ্ল্ড মাৰ্কেটত বহুত ডিমাণ্ডেড হৈ পৰিছে তো এনেকুৱা ধৰণৰ বস্তুবোৰ আমি গ্ল'বেলাইজেশ্যনৰ কাৰণে বাহিৰৰ দেশত দেখাব পাৰিছোঁ যাৰ কাৰণে ট্ৰাইবেল ছ'চাইটি ইকনমিকেলিও তেওঁলোক ডেভেলপড হ'ব ধৰিছে। নেক্সট লিখিব পাৰে যে এডুকেশ্যনৰ ক্ষেত্ৰতো আমি বহুতখিনি তেনেকুৱা মানে ভাল ইম্পেক্ট পৰা দেখা যায়। তাৰপিছত লিখিব পাৰিব যে আজিকালি মানে যদি কোনোবাটো ট্ৰাইবেল ছ'চাইটি যদি মানে হেৰিও শেষো হৈ যাব গ'ল হয় কিন্তু গ্ল'বেলাইজেশ্যনত আজিকালি মানে মানুহ ইমান কনচাৰ্ণ হৈছে যে সৰু সৰু ট্ৰাইবেল ছ'চাইটিৰ কালচাৰছবোৰো ধৰি ৰখাত মানে আমাৰ গোটেই ৱৰ্ল্ডৰ ডাঙৰ ডাঙৰ কাউণ্ট্ৰিবিলাকৰ এটা ভাল গ্ৰুপ হৈছে আৰু তেনেকুৱা সেইবোৰৰ ভাল ইম্পেক্টত আমাৰ ইণ্ডিয়ান ট্ৰাইবেল ছ'চাইটিৰ যিবোৰ শেষ হৈ যাব ধৰা কালচাৰ সেইবোৰ লাহে লাহে আকৌ
পুনৰ আহিব ধৰিছে। তো এনেকুৱা ধৰণৰ আৰু আপোনালোকে লিখি থাকিলে ওলাব। এতিয়া মই আপোনালোকক কওঁতে ইমানখিনি ওলোৱা নাই, মই কাৰণ এইখিনি সময়ত অন দা স্পট মই ভাবি ভাবি কৈ আছোঁ। কিন্তু যেতিয়া আপোনালোকে যদি যেতিয়া মেইনছৰ সময়ত আপোনালোকৰ ব্ৰেইনটো ইমানেই শ্বাৰ্প হৈ যায় যে যিকোনো কুৱেশ্যনছ দেখিলে অট'মেটিক ওলাই যাব। তো তেনেকৈ পজিটিভ ইম্পেক্ট লিখিলে, নেক্সটত নিগেটিভ ইম্পেক্ট লিখিব। নিগেটিভ ইম্পেক্টত কি হৈছে, প্ৰথম কথাটো হ'ল অৰিজিনেলিটিটো হেৰাই গৈছে। গ্ল'বেলাইজেশ্যনৰ ফলত কি হৈছে, আমি বাহিৰৰ কাউণ্ট্ৰিৰ বস্তুবোৰ এডপ্ট কৰিব লৈছোঁ, যাৰ কাৰণে আমাৰ নিজৰ ট্ৰাইবেল ছ'চাইটি, নিজৰ এটা ভাল আমাৰ কালচাৰবোৰ নোহোৱা হৈ গৈ আছে, সেইটো লিখিব পাৰে। লগতে আৰু লিখিব পাৰে যে গ্ল'বেলাইজেশ্যনৰ ক্ষেত্ৰত যিটো আমি ধৰি লওক যে টুৰিজম এইবোৰ বাঢ়িছে, যাৰ কাৰণে ট্ৰাইবেল ছ'চাইটিৰ মানে যিটো সিহঁতৰ তেওঁলোকৰ যিটো ছ'চিয়েল লাইফ তাতো বহুতখিনি ইম্পেক্ট পৰিছে। তো এনেকুৱা ধৰণত আপোনালোকে নিগেটিভ লিখিলে, ইন্ট্ৰডাকশ্যন পজিটিভ পইণ্ট লিখিলে, নেক্সট নিগেটিভ ইম্পেক্ট লিখিলে। তাৰপাছত লিখিব পাৰি যে গভৰ্ণমেণ্ট আমি মানে আমি গভৰ্ণমেণ্টে কি কৰিছে সেইবোৰৰ কাৰণে, ট্ৰাইবেল ছ'চাইটিৰ বেটাৰমেণ্টৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে, গভৰ্ণমেণ্টে ট্ৰাইবেল ছ'চাইটিৰ ওপৰত বহুত কি কৰিছে, ST SC বা তেনেকুৱা ধৰণৰ হেৰিবোৰৰ কাৰণে বহুত কি কৰিছে। তো আপোনালোকে তাৰ মাজত এখন দুখন স্কিমৰ কথা লিখি দিলে বা বেলেগ কিবা ষ্টেপ, যদি সেইখিনি সময়ত যদি নতুন কিবা ট্ৰাইবেলৰ ওপৰত লোৱা যদি কিবা ষ্টেপ ওলাইছে, সেইটো লিখি দিলে যে গভৰ্ণমেণ্টে কিন্তু এনেকুৱা এনেকুৱা কৰিছে, গতিকে এনেকুৱা গ্ল'বেলাইজেশ্যনৰ ইম্পেক্ট যাতে নিগেটিভলি যাতে নপৰে তাৰ কাৰণে এনেকুৱা এইবোৰ ষ্টেপে আমাক বহুত হেল্প কৰিব। তাৰপাছত ৱে ফৰৱাৰ্ড দিলে, আপুনি নিজৰ ফালৰ পৰা কিছুমান কথা লিখিব লাগিব যে এনেকুৱাও কৰিব পাৰি। ৱে ফৰৱাৰ্ডত আপোনালোকে চাৰিটা বা তিনিটা পইণ্ট লিখি দিলে, ৱে ফৰৱাৰ্ড বুলি দিলে, দি পেলাই এক নম্বৰ যে এনেকুৱা কৰিলে আমি ট্ৰাইবেল ছ'চাইটিৰ গ্ল'বেলাইজেশ্যনৰ যিটো নিগেটিভ ইম্পেক্ট সেইটো আমি নোহোৱা কৰিব পাৰিম, এনেকুৱা কৰিলে পজিটিভ ইম্পেক্ট বঢ়াব পাৰিম। তো এনেকুৱা ধৰণৰ আপোনালোকে নিজৰ ৱে ফৰৱাৰ্ড দিলে হৈ গ'ল। আৰু লাষ্টত দুটা লাইনেৰে এটা কনক্লুজন লিখি দিলে যে গভৰ্ণমেণ্টে ষ্টেপ ল'লেই নহ'ব, আমি পাব্লিকো এৱেৰ হ'ব লাগিব, আৰু আমি কেৱল ট্ৰাইবেল ছ'চাইটি নহয়, আমি ইণ্ডিয়াৰ ছ'চাইটিৰ যিটো অৰিজিনেলিটি সেইটো আমি কেতিয়াও হেৰাই দিব নালাগিব। গ্ল'বেলাইজেশ্যনৰ পজিটিভ পইণ্টটোহে আমি সদায় ল'ব লাগিব, ইয়াৰ নিগেটিভ পইণ্টটো যাতে আমাৰ তাত নিগেটিভ ইম্পেক্ট যাতে আমাৰ তাত নপৰে তাৰ কাৰণে আমি পাব্লিক নিজে এৱেৰ হ'ব লাগিব। তো এনেকুৱা ধৰণৰ যদি লাইনেৰে আপুনি কনক্লুজন কৰি দিয়ে, ধুনীয়া আপোনাৰ এটা ভাল এনচাৰৰ ষ্ট্ৰাকচাৰ বনি যায়। তো প্ৰত্যেকটো এনচাৰতে আপুনি পৰাপক্ষত ইন্ট্ৰডাকশ্যন, নেক্সটত তাৰ পজিটিভ কথা, সেই কুৱেশ্যনটো যিটো দিছে তাৰ নিগেটিভ কথা, তাৰপিছত গভৰ্ণমেণ্টৰ কথা স্কিম, লগত ৱেভ, তাৰপিছত ৱে ফৰৱাৰ্ড, তাৰপিছত কনক্লুজন, এনেকুৱা ধৰণত বস্তুটো যদি লিখি দিয়ে তেতিয়া আপোনাৰ এনচাৰ্ছবোৰ চেক কৰাজনৰো ভাল লাগিব, আপুনি নিজেও ছেটিছফাইড থাকিব। তেনেকুৱা ধৰণত আপুনি এনচাৰ্ছবোৰ লিখিবলৈ আপুনি ঘৰতেই প্ৰথমতে প্ৰেক্টিছ কৰি থাকিব, তেতিয়াহে তাত গৈ পেলাই সেই ষ্ট্ৰাকচাৰটো অট'মেটিক আহি যাব। কিন্তু কিছুমান এনেকুৱা, আৰু এটা কৈ দিওঁ, এইটো মই অলপ মই ইয়াৰ আগৰ ভিডিঅ'ত চাগে আপোনালোকক কৈছিলোঁ এদিন, ইয়াৰে যিটো 5 নম্বৰ কুৱেশ্যন তাত দিছে, এক্সেছ দ্য ৰোল অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যন। এই বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যনত গভৰ্ণমেণ্টৰ ৰোল কি? এতিয়া ইয়াতে প্ৰথমতে আমি বায়'ডাইভাৰ্চিটি কি অলপ মানে এটা বায়'ডাইভাৰ্চিটি এটা দুটা লাইনৰ এটা ইন্ট্ৰডাকশ্যন, তাৰপাছত বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যন কিয় দৰকাৰ হৈছে সেইটোৰ ওপৰত অলপমান ভালকৈ লিখিব লাগিব, মানে সেইটো ইন্ট্ৰডাকশ্যন টাইপকৈ নহয়। নেক্সট লিখিব যে বায়'ডাইভাৰ্চিটি পত নহয়, প্ৰথমতে লিখিব আপুনি বায়'ডাইভাৰ্চিটি আমাৰ বৰ্তমানৰ মানে চিটুৱেশ্যনটো কি, বায়'ডাইভাৰ্চিটি আমাৰ ইণ্ডিয়ান বায়'ডাইভাৰ্চিটি লাহে লাহে যে হেৰি হৈ আছে, ডিগ্ৰেড হ'ব ধৰিছে, সেই বিষয়ে অলপ লিখি দিব। বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যন কিয় কৰিব লাগে সেইটো লিখি দিব, সেইবোৰ অলপ অলপকৈ লিখি দিব। তাৰপাছত লিখিব গভৰ্ণমেণ্টে কি ষ্টেপ লৈছে, গভৰ্ণমেণ্টৰ স্কিম ষ্টেপৰ আণ্ডাৰত আপুনি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ পৰা ষ্টাৰ্ট কৰি একদম এতিয়া ৰিচেণ্ট যদি কিবা লৈছে বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যনৰ কথা, সেইবোৰ গোটেইখিনি লিখিব লাগিব। লাষ্টত আপুনি নিজৰ ফালৰ পৰা ৱে ফৰৱাৰ্ড দিব লাগিব যে গভৰ্ণমেণ্টে এইখিনিখিনিতো লৈছে কিন্তু এনেকুৱা এইটো ষ্টেপো ল'ব পৰা আছে বা এনেকুৱা এনেকুৱাও কৰিব পৰা আছে। আৰু শেষত আপুনি ৱে ফৰৱাৰ্ড হিচাপে কনক্লুজন হিচাপে এইটো ইউজ কৰিব পাৰে যে গভৰ্ণমেণ্টেতো নিজৰ ফালৰ পৰা পৰাখিনি কৰিছে কিন্তু এয়া আমাৰ পাব্লিকৰ ডিউটি, আমি নিজৰ বায়'ডাইভাৰ্চিটিক মানে প্ৰটেক্ট কৰাটো, আমি নিজৰ লাভৰ কথা ভাবোঁতে বায়'ডাইভাৰ্চিটিক আমি ইম্পেক্ট পেলাব মানে বায়'ডাইভাৰ্চিটিক হাৰ্ম কৰিব নালাগে। আমি মানে নেচাৰ আৰু আমি মানে পিপল আৰু নেচাৰ, আমি হিউমেন এণ্ড নেচাৰ দুয়োটা যদি মিলি পেলাই যদি আগুৱাই যায় তেতিয়াহে এই পৃথিৱীখন ভালদৰে চলি থাকিব। তো এনেকুৱা ধৰণৰ যদি ভাল ভাল লাইন আপুনি লাষ্টত কনক্লুজনত লিখি দিয়ে তেতিয়া এনেকুৱা ধৰণৰ এনচাৰবোৰ পঢ়ি লিখ আপোনাৰ চেক কৰাজনৰ ভাল লাগে আৰু নম্বৰ দিব আপোনাক ভাল পায়। তো এনেধৰণে আপোনালোকে এনচাৰ্ছবোৰ লিখি যাব। এতিয়া মই আপোনালোকক লাইভ এনচাৰ ৰাইটিং দেখাবলৈ অলপ প্ৰব্লেম হৈ আছে, গতিকে মই মুখেৰে কৈছোঁ যদিও আপোনালোকে বস্তুটো চাগে বুজিব পাৰিছে, কিন্তু ইয়াৰ পাছতো যদি আপোনালোকে এনচাৰ ৰাইটিঙত কিবা মানে কনফিউজন আছে তেতিয়াহ'লে কমেণ্টত দি দিব, মই আপোনালোকৰ সেই কমেণ্ট চাই আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক মই কেনেকৈ মানে বুজালে বুজিব পাৰিব সেইটো বিষয়ে মই সেই ভিডিঅ'ত আপোনালোকক আকৌ আপলোড কৰি দিম। ধন্যবাদ।